হাই গাইস, আজি আসিছো নতুন এটা ভিডিঅ' লৈ। মন্দিৰ এটা দেখাওঁ বুলি আজি সেই মন্দিৰতে গৈ আছোঁ। মোৰ লগত আছে তিনিজন, অভিজিৎ মুৰাৰী, বিষ্ণু মণ্ডল আৰু সুজল মুৰাৰী। এইটো পাহাৰৰ ওপৰত মন্দিৰটো, বহুত আজব মন্দিৰ, শিলৰ ওপৰত আছে। চালে এনেকুৱা লাগে যেন মন্দিৰটো পৰিব, শিলটো, কিন্তু নপৰে। সৰুৰে পৰা চাইছোঁ, বহুত ভাল। আপোনালোকেও আহিব পাৰে, চাব পাৰে। চাওক ৰাস্তা পুৰা জংঘল জংঘল। পাৰত বেলেগ একো নাই, কাটাবা আছে, তাৰপিছত ডাঙৰ ডাঙৰ শিল আছে, বান্দৰ আছে। ৰাস্তা বহুত জংঘল, মানুহ অহা যোৱা নকৰাৰ কাৰণে জংঘল হৈ আছে। দেখাই আছো, তাৰপিছত একো নাই। বান্দৰ উৎপাত বহুত, শিলবিলাকো দেখাম, পুৰা বহুত ডাঙৰ ডাঙৰ শিল আৰু জেগা বহুত আছে, ভাল আছে। আহিব পাৰে আপোনালোকে চাব। যদি মোৰ ভিডিঅ' ভাল লাগে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব যিমান পাৰে, আৰু কমেণ্টত জনাব, আৰু পাৰে যদি চেনেলটো ছাবস্ক্রাইবো কৰিব, যাতে আগলৈ আপোনালোকক আৰু নতুন নতুন ভিডিঅ' দিব পাৰোঁ। শিলৰ ওপৰতে যাব লাগে, চাওক সিহঁতে ওপৰত, শিলৰ ওপৰত, শিললৈ বহুত ভাল ভাল আছে, চিনাৰী বহুত ভাল। চাওক চাওক গৰমো বহুত, ৰাস্তা বহুত জংঘল, চাফাই হোৱা নাই, চাফা কৰি কৰি গৈ আছোঁ। চৰ্টকাট ৰাস্তা আছে, কিন্তু এইটো দি আমি যোৱা নাই, অলপ এইটো লং হয়, সেই ৰাস্তা দেখাই দেখাই গৈ আছোঁ। জংঘলৰ মাজে মাজে যাব লাগে, ৰাস্তা নিজে মানুহ নহাৰ কাৰণে বহুত হাবি, সেয়াই আধা পালোঁ। বহুত জংঘলৰ মাজে মাজে শিল, বুঢ়া শিল, ইয়াত বহি জিৰাব পাৰি, শুবও পাৰি, শুলে বহুত ভাল আছে জেগাটো। অলপ ভাগৰ লাগিল, অলপ বহিলোঁ, বহিলোঁ অলপ, জিৰালোঁ, জংঘল চাফা কৰি কৰি অহা। এয়া চিনাৰী, ভিউ চাবলৈ বহুত ভাল আছে, চাব। চাওক আৰু অলপ দূৰ, তাৰপিছত পাম। চাওক একে শিলৰ ওপৰত কেনেকুৱা লাগিছে কমেণ্টত জনাব, আশা কৰোঁ আপোনালোকক ভালে লাগিব। অলপ দূৰ আছে, পাম আৰু, বেছি দূৰ নাই। শিলৰ ওপৰেদি যাব লাগিব, এনেকুৱাকৈ নুইব লাগিব শিলৰ ওপৰেদি, ৰাস্তা বহুত ডেঞ্জাৰ। এই চাওক কেনেকুৱা আছে জেগা, শিলৰ খুৰুং, চাওক
মন্দিরটো এসব জায়গা ফাইনালি আমি আহি পালো এইটো ঘটিশিল বুলি কয় এইটো ঘটিশিল বুলি কয় শিলৰ ওপৰত আছে এনেকুৱা লাগে যেন পৰিব কিন্তু নপৰে তাৰপৰা আপোনালোকে ফুল গছো আছে এইটো শিলৰ চাইডেদি ঘূৰে মানুহে যাৰ শাওক আছে সি ঘূৰে শাওক নাথাকে এইবিলাক নুঘূৰে কাৰণ ৰিক্সি হৈ যায় চাওক ইয়াত ফুল গছো আছে ঘটিশিল বুলি কয় কিন্তু শিৱৰে হয় বেৰা দিয়া আছিল কিন্তু বেৰা ভাঙিছে এয়া বহু বছৰ অহা নাছিলোঁ আজি আহিছোঁ আপোনালোকক দেখাম বুলি আহিছোঁ আপোনালোকে আহিব পাৰে চাব পাৰে মনটো ভাল আছে নেক্সট আগলৈ আমি বেলেগ ভিডিঅ'লৈ আহিম আজিলৈ ইমানেই যদি ভাল লাগে তেতিয়াহ'লে যিমান পাৰে ইমান লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ফ্ল' কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কমেণ্টত জনাব কেনেকুৱা লাগে কেনেকুৱা নাই